কথা তো এনেকুৱা কি, আমাৰ শ্ৰমিক সংগঠনবিলাক যি আছিলে আছে সকলকে আমাৰ লগত মিটিং কৰিছে কালি ৰাতিপুৱা, আজি ৰাতিপুৱাৰ পৰা আমাৰ মিটিং চলি আছে 11:30 পৰা। আৰু তেখেতে সকলে সবে বুজিছে কি আমাৰ চৰকাৰে বহুত গুৰুত্ব দিছে, তেখেতৰ ডিমাণ্ড যোন আছে আৰু যি দৰে এইটো আমাৰ ষ্ট্ৰাইক এটা হৈছে, এইটো কাৰণে ৰাইজে বেছি হাৰাশাস্তি নাপায়, প্ৰব্লেম নাপায়, এইকাৰণে এই বস্তু আমি বুজাই দিছোঁ ৰাইজৰক। এইটো ভাল হোৱা কাৰণে আৰু গোটেই অসমৰ আমাৰ যাতায়াত ব্যৱস্থা ভালকৈ চলে, এইকাৰণে কথাবোৰ আমি বহুতখিনি পাতিছোঁ। এতিয়া আমাৰ সিদ্ধান্ত হৈছে তেখেতৰ যি ডিমাণ্ডবিলাক আছে আপুনি শুনিছে, এই বস্তুবিলাক আমি বুজাই দিছোঁ আৰু এই ডিমাণ্ডবিলাক আমি হায়েষ্ট লেভেলত আমাৰ গভৰ্ণমেণ্টত লৈ যাম। তেখেতৰ এইটো হোৱা পিছত তেখেতে আমাৰ ষ্ট্ৰাইকটো যোন 48 hours আছে এইটো 24 hours কৰি দিওঁ, আমি বহুত ভাল পাইছোঁ। আৰু আমাৰ গোটেই ট্ৰান্সপৰ্ট ডিপাৰ্টমেণ্টৰ মানুহ ইয়াতে লগা আছে আমাৰ লগত। ইয়াৰ বাহিৰত আমাৰ অনাৰেবল CM চৰৰ ডাইৰেকশ্যন মতে কি যিখিনি বস্তু এইটো হ'ব আমি এইটো বস্তুবিলাকে চব ওপৰৰ আমাৰ ছিনিয়ৰ অফিচাৰক আমি জনাইছোঁ। এইটো পিছত অলপ 3-4টা ৰিপ্ৰেজেণ্টেটিভ যি তেখেতৰ ডিমাণ্ড আছে এইটো লৈ যায়, আমি এডিশ্যনেল চিফ ছেক্ৰেটাৰী ছাৰৰ লগত তেখেতে এইটো নিজে সন্মুখতে ৰাখিব পাৰিব। তো এনেকুৱা কৰি, কিয়কি এইটোতো চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ আইন আছে আমি অলৰেডি জানিছোঁ, অনাৰেবল ইউনিমাম হোম ছেক্ৰেটাৰী ডাঙৰীয়া নিজে এটা প্ৰেছ বিজ্ঞপ্তি দিছে এই আইন এতিয়া বলবৎ নহয়। আৰু গোটেইখিনি যি আমাৰ সংগঠন আছে সকলোৰ পৰা এইটো অপিনিয়ন লোৱাৰ পিছতে তাৰ পিছত যি বদলাও হ'ব যেনেকৈ হ'ব এনেকৈ গভৰ্ণমেণ্ট এইটো কৰিব। আৰু তেখেতৰ যি সকলকৰ যি পইণ্ট আছে এইটো পইণ্ট আমি আজি এইটো ৰাখিব আৰু এইটো চব বস্তুবিলাক যোন আছে গভৰ্ণমেণ্ট টেকআপ কৰিব। এইটো লৈ আমি এইটো ভাবি আছোঁ কি এতিয়া যি পদক্ষেপ হোৱাৰ পিছত গোটেই শ্ৰমিক সংস্থাই এইটো কৰ্তন কৰি দিছে টাইমতে 48 hoursৰ পৰা 24 hours কৰিছে, ৰাইজৰ কাৰণে বহুত ভাল হ'ব আৰু সুবিধা বহুতখিনি ভালকৈ হৈ যাব। স্কুলৰ এক্সাম চলি আছে আৰু এইটো সময়তেতো টুৰিষ্টবিলাক বহুত আহি আছে, তো অসমৰ যোন আমাৰ ৰুৰেল এৰিয়াত যি ইকনমি টুৰিজম পৰা চলে এইটো ভালদৰে চলিব পাৰিব। আমাৰ ৰাজ্য চৰকাৰে বস্তুবিলাক প্লেচ কৰিব, আমাৰ ইয়াতে যি ডিমাণ্ড আছে প্ৰপাৰ ফৰ্মেটত তাতে যাব আৰু এইটো বস্তু ফেৰ তাতে যেতিয়া সমালোচনা হ'ব পৰ্যালোচনা হ'ব তাতে এইটো কনচিডাৰ হ'ব। মেইনলিতো তেখেতৰ দুটাই বস্তু আছে কি আমাৰ যোন এটা 10 বছৰীয়া লোকে যোন এইটো আছে হিট এণ্ড ৰান কেছৰ যোন আছে এইটো নন বেলেবল কৰি দিছে তাৰ কাৰণে আছে, আৰু যোন ফাইনৰ এটা এমাউণ্ট আছে এইটো যোন মিডিয়াত এইটো দেখিছে আৰু এইটো কাৰণে কৈ আছে। তো এই বস্তু আমি তাকে অলপ বুজাইছোঁ আৰু বাকী এইটো বস্তুবিলাক আগবঢ়ে আৰু আমাৰ যোন হ'ব সমালোচনা পৰ্যালোচনা চলিব। আমি আছুৰেঞ্চ পাইছোঁ মোৰ মনত আছে কি এনেকে অভাৱ নহয়, এইটোতো কমিউনিকেশ্যন বাঢ়িছে এইকাৰণে আমাৰ 48 hoursৰ পৰা 24 hoursলৈকে আহি গৈছে। 24 ঘণ্টা ৰাইজে পালে এইটোতো এইটো তাৰ পৰা আপুনি খুদিব পাৰে, আপোনালোকে দেখিছে নহয় আমিতো কাম কৰি আছো ইয়াতে এইটো কাৰণে কি ৰাজ্যে এইটো যোন হাৰাশাস্তি নাপায়। নাই সেইটোৱে কথা, নাই মই কথাটো কৈ দিছোঁ আপোনালোকে ক্লিয়াৰ লৈ কৰি লওক যে আচলতে এই যিটো আমি সেইখিনি কথাই কৈছোঁ, এই যিটো তেওঁলোকে প্ৰটেষ্ট কৰিছে অফিচিয়েলি আমি আজিলৈকেও পোৱা নাই। তেওঁলোকে নিজৰ লেভেলত যিহেতু আমি তেওঁলোকেও ভাবিছে কিজানি যে গভৰ্ণমেণ্টৰ লেভেলত নহয় তেওঁলোকে, আমি যেতিয়া কালি আপোনালোকৰ মিডিয়াৰ জৰিয়তেই আমি খবৰ পাই তেওঁ দেৰগাঁৱত আছিলে তেতিয়া ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্টৰ নিৰ্দেশ মৰ্মে আহিয়ে আমি তেওঁলোকক মাতিছোঁ, কিন্তু ৰাতি হোৱাৰ কাৰণে 2-3টা সংগঠনে আহি পালে, সেইকাৰণে ৰাতি আমি বিচাৰিছিলোঁ, তেওঁলোকে এপিলো কৰিছিল যে পিচফুল হ'ব লাগে, ইমাৰ্জেঞ্চি ছাৰ্ভিচ দিব লাগে, কিন্তু এইটো বন্ধৰ প্ৰভাৱটো তেওঁলোকৰ কিছুমান হ'লগৈ যাতে ৰাতিপুৱা অনাকাংক্ষিক ঘটনা কিছুমান দেখা গ'ল, সেইকাৰণে তেওঁলোকে ৰিকুৱেষ্ট কৰিছে যে আমি আকৌ গোটেইখিনি মানুহক মাতিম, যিহেতু জট মঞ্চই এটা ডিচিশ্যন লৈছে আমাৰ জৰিয়তে নহ'ব, আজি আমি সেইকাৰণে আকৌ কমিশ্যনাৰ ট্ৰেন্সপৰ্টৰ নেতৃত্বত আকৌ এবাৰ বহিলোঁ আৰু বহি সুফল এটা পোৱা গ'ল। কাৰণ নহ'লে চাওক আজি আমি সেইটো তেওঁলোকে যিটো ষ্টেপ লৈছে তেওঁলোকৰ কৰিছে, আমাৰ কৰণীয়খিনি যথেষ্ট কৰা হৈছে আৰু
আমি আমার ফালৰ পৰাও আপোনালোকে দেখিছে এছ টি চিৰ ফালৰ পৰাও গাড়ী যথেষ্ট চলোৱা হৈছে যাতে ৰাইজৰ অসুবিধা নহয়, কিন্তু হয় কিছুমান অনাকাংক্ষিক ঘটনা ঘটিছে, তেওঁলোকেও দুঃখিত। আৰু এই গোটেইখিনি কথা চালি জাৰি চাই আজিৰ এই মীমাংসাত সকলোৱে আমি উপনীত হৈছো।